नमस्कार बंधु बान्धवी एन नतुन नोटिफिकेशन और नोटिफिकेशन किहर है कि तार विषय अपना मैं धुनिया सविशेषे बुझा दीम गए बंधु बान्धवी अति इम्पर्टेन्ट भिडियो है जो आपके स्कलारशिप पैसा पा खोजे अति इम्पर्टेन्ट है अपने सकोले पड़े डिग्री हमको एल एल हमको मास्टर डिग्री हमको सकोए पड़े मैं अपना धुनिया प्रसेस देखा केनेको देखा गति के बंधु बान्धवी बोलो आज भिडियो आरम्भ करूँ ভিডিওটো হৈছে ইয়াৰ নটিফিকেশ্যন আহিছে এন ই চি যোনটো হৈছে মেৰিট স্কলাৰশ্বিপ এইটো হৈছে আপোনাৰ নৰ্থ ইষ্টৰ কাৰণে হয় নৰ্থ ইষ্ট কাউঞ্চিলৰ কাৰণে হয় স্কলাৰশ্বিপটো ইয়াৰ আমি তলফালে যাম প্ৰথমে ইলিজিবিলিটিসমূহ চাম এখন বহুত দীঘল হয় মই আপোনাৰ যোনকেইটা ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্টখিনিহে আপোনাক ধুনীয়াকৈ মই বুজাই দিম এতিয়া আমি ইলিজিবিলিটিৰ ফালে যোৱাৰ লগে লগে ইয়াত কোৱালিফিকেশ্যন চাওক আপোনালোকৰ ডিপ্ল'মাৰ কাৰণে এইচ এছ এল চি আৰু যোনটো আপোনালোকৰ হাই স্কুল এইচ এছ যদি আপোনালোকে 60% পাইছে তেতিয়াহ'লে আপোনালোকে কৰিব পাৰিব আপোনালোকৰ কোৱালিফিকেশ্যন চাওক 60% যদি পাইছে এইচ এছ এল চি আৰু এইচ এছত কৰিব পাৰিব তেনেকৈ ডিগ্ৰীটো আপোনালোকে যদি ডিগ্ৰী যেতিয়া পঢ়ি আছে আপুনি যদি এইচ এছ এল চি বা ছিনিয়ৰ ছেকেণ্ডেৰী লেভেলৰ যোনটো আছে 60% পাইছে তেতিয়ালৈকে আপোনালোকে এই স্কলাৰশ্বিপটো কৰিব পাৰিব এপ্লাই তেনেকৈ চাওক বন্ধু বান্ধৱীসকল তলত আছে প'ষ্ট গ্ৰেজুৱেশ্যন যদি আপোনালোকে ডিগ্ৰীত আপোনালোকৰ যি ডিগ্ৰী কৰিছে সেই ডিগ্ৰী যদি আপোনালোকে 60% পাইছে তেতিয়াহ'লে আপোনালোকে প'ষ্ট গ্ৰেজুৱেশ্যন যি কৰি আছে তেওঁ প'ষ্ট গ্ৰেজুৱেশ্যনত আপোনালোকে এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব আৰু এম ফিল পি এইচ ডিসকলৰ বাবে যোনসকলে প'ষ্ট গ্ৰেজুৱেশ্যন 60% মাৰ্ক পাইছে তেওঁলোকেও এই এপ্লাই কৰিব পাৰিব ইয়াত দেখিলে আপোনালোকে যে ভালকৈ চাই ল'ব কোৱালিফিকেশ্যনখিনি মই এবাৰ কৈ দিছোঁ এতিয়া আপোনালোকে ভালকৈ চাই ল'ব এতিয়া আমি তলফালে যাম তলফালে যোৱাৰ লগে লগে চাওক তলফালে যোৱাৰ লগে লগে আপোনালোকৰ কি কি ডকুমেণ্টছ লাগিছিল সেইখিনি ধুনীয়াকৈ দিছে আপোনালোকৰ পি আৰ চি লাগিব পি আৰ চিখন মেণ্ডেটৰী হয় ইনকাম চাৰ্টিফিকেট লাগিব ইনকাম চাৰ্টিফিকেটটো মেণ্ডেটৰী হয় বেংক একাউণ্টৰ পাছবুক লাগিব সেইটো আপোনালোকৰ অপশ্যনেল হয় আৰু তেনেকৈ হৈছে ডিটেইল অফ কোৱালিফিকেশ্যন অফ এক্সামিনেশ্যনটো মেণ্ডেটৰী হয় তেনেকৈ আপোনালোকৰ পি এইচ ডি হ'লে ইনষ্টিটিউশ্যনটো দিব লাগিব ইনষ্টিটিউশ্যন নাম দিব লাগিব যোনখন ডিক্লেৰেশ্যন ফৰ্ম আহিব সেইখন ডিক্লেৰেশ্যন ফৰ্ম আপোনাৰ ইনষ্টিটিউশ্যন গৈ একদম ধুনীয়াকৈ চহী কৰাই চিল মাৰি আনিব লাগিব এতিয়া আমি তলফালে যাম তলফালে আছে ইয়াত চাওক আমি তলফালে যোৱাৰ লগে লগে আপোনালোকে চাওক ৰিনিউল অফ দ্য স্কলাৰশ্বিপ যোনে যোনে আগতে কৰা আছে তেওঁলোকে ৰিনিউল কৰিব পাৰিব ইয়াত চাওক ইয়াত আপোনালোকে কিমান টকা দিব স্কলাৰশ্বিপ স্কলাৰশ্বিপৰ টকাখিনি আপোনালোকে ধুনীয়াকৈ কৈ দিছে 20,000 পাৰ এনামকৈ দিব ইয়াত চাওক ডিপ্ল'মা আছে যোনটো এইটো 20,000 দিব ডিগ্ৰীৰ 22,000 দিব প'ষ্ট গ্ৰেজুৱেশ্যন 25,000 আৰু এম ফিল পি এইচ ডিৰ আপোনালোকৰ 30,000 টকা দিব ইয়াত চাওক আপোনালোকে ধুনীয়াকৈ ইয়াত লিখা আছে তেনেকৈ আপোনালোকৰ চাওক আসাম আপোনালোকৰ গোটেইকেইটা ষ্টেটৰ আছে আপোনালোকে নৰ্থ ইষ্টৰ যিমান ষ্টেট হয় সকলোৱে আপোনালোকে এই স্কলাৰশ্বিপটো এপ্লাই কৰিব পাৰিব অৰুণাচল প্ৰদেশ হওক অসম হওক মণিপুৰ হওক মেঘালয় হওক মিজোৰাম হওক নাগালেণ্ড হওক ছিকিম ত্ৰিপুৰা ইয়াত টোটেল আছে আপোনালোকৰ ধুনীয়াকৈ চাই লওক এতিয়া অসমতো মই আগে কৈ দিছোঁ অসমতো আপোনাৰ ডিপ্ল'মা 30টা ডিগ্ৰী 200টা পি জি 80টা পি এইচ ডি 10টা তেনেকৈ 360টা আছে তেনেকৈ আপোনালোকে সেইখিনি চাই ল'ব অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰাম মেঘালয় যিমান আছে নৰ্থ ইষ্টৰ ষ্টেট সকলোৱে এপ্লাই কৰিব পাৰিব এতিয়া আমি বন্ধু বান্ধৱীসকল তলফালে যাম তলফালে যোৱাৰ লগে লগে ইয়াত চাওক তলফালে আছে ছেইম নটিচখনেই হয় আকৌ এবাৰ দি দিছে আপোনালোকে চাই ল'ব ভালকৈ তেওঁলোকে এপ্লাই কেনেকৈ কৰিব আপোনালোকে এপ্লাই কৰিবৰ কাৰণে এইটো চাওক পৰ্টেলটো দি দিছে যোনটো নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল হয় এন এছ পি পৰ্টেল হয় এন এছ পিৰ পৰ্টেলত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰি আপোনালোকে বা মোবাইল এপো আছে চাওক ইউ এম এ জি এন জি মোবাইল এপটোত কৰিব পাৰিব আপোনালোকে ইয়াত দেখিলে বন্ধু বান্ধৱীসকল আপোনালোকে স্কলাৰশ্বিপটোৰ কাৰণে কি কি কৰিব লাগিব আৰু আপোনালোকৰ ধুনীয়াকৈ যিমানখিনি ইনকাম চাৰ্টিফিকেট ডকুমেণ্টছ বেংক পাছবুক সকলো থাকিব লাগিব আপোনালোকক মই ডেছক্ৰিপশ্যন বক্সত যোনটো এডভাৰটাইজমেণ্ট আছে এডভাৰটাইজমেণ্টটো দি দিম আপোনালোকে ধুনীয়াকৈ চাই ল'ব আৰু ইয়াত চাওক আপোনালোকে ধুনীয়াকৈ ষ্টেটবিলাকৰ নাম চাই ল'ব আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব আৰু ইয়াত লাষ্ট ডেটটো আপোনাক মই কৈ দিছোঁ লাষ্ট ডেটটো হৈছে 15 নৱেম্বৰ গতিকে বন্ধু বান্ধৱীসকল ধুনীয়া এটা স্কলাৰশ্বিপ ষ্টাৰ্ট হৈছে আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকে যিকোনো যিয়ে পঢ়ি নাথাকক কিয় ডিগ্ৰী হওক এইচ এছ হওক সকলোৱে এপ্লাই কৰিব পাৰিব গতিকে বন্ধু বান্ধৱীসকল আজিলৈ ইমানে ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চাই থকা বেল আইকনটো প্ৰেছ কৰিব বন্ধু বান্ধৱীসকল আজিলৈ ইমানে ধন্যবাদ।